আপোনাৰ চুৰি হোৱা বাইকখন OLXত পাব। আৰক্ষীৰ জালত বাইক চুৰৰ OLX গেং। OLXৰ পৰা বাহন ক্ৰয় কৰোঁতে সাৱধান। OLXত প্ৰবঞ্চকে পাতিছে বৃহৎ জাল। চুৰি বাইক OLXৰ জৰিয়তে বিক্ৰী কৰিছে দুষ্ট চক্ৰই। হোজাই আৰক্ষীৰ জালত পৰিছে বাইক চুৰৰ এটা গেং। OLXত চুৰি মটৰচাইকেল বিক্ৰী কৰি গ্ৰেপ্তাৰ হ'ল জাভেদ আহমেদ, দিলদা আৰু ৱাহিদ। উদ্ধাৰ দুখন চুৰি মটৰচাইকেল। হোজাই যোগীজান বেলতলাৰ যুৱক তিনিজনে ভুৱা পৰিচয় দি 5 এপ্ৰিলত OLX এপৰ জৰিয়তে AS02V3971 মটৰচাইকেলখন বিক্ৰীৰ বাবে বিজ্ঞাপন দিয়াত 6 এপ্ৰিলত লংকা বৰদলং গাঁৱৰ মাছুম হাইদৰ নামৰ যুৱক এজনে 55,000 টকাত ক্ৰয় কৰে মটৰচাইকেলখন। ক্ৰয়ৰ সময়ত অভিযুক্তই ভুৱা নথি পত্ৰ দিয়াৰ উপৰিও নিজকে ৰায়কাটাৰ ৱাহিদ বুলি পৰিচয় দিছিল। পৰৱৰ্তী কালত মাছুম হাইদৰে মটৰচাইকেলখনৰ মালিকানা পঞ্জীয়ন কৰাৰ বাবে ই বাহন এপত নথি পত্ৰৰ পৰীক্ষা কৰি গম পালে যে বাহনখনৰ নামত নগাঁও জিলাৰ কলিয়াবৰ থানাত 36/23 নম্বৰৰ এক চুৰি গোচৰ পঞ্জীয়ন হৈ আছে। লগে লগে মাছুম হাইদৰৰ পৰিয়ালে ঘটনাটো হোজাই আৰক্ষীক অৱগত কৰায়। 29 এপ্ৰিলৰ নিশা জাভেদ আহমেদ, দিলদা আৰু ৱাহিদে পুনৰ AS02Y4745 নম্বৰৰ এখন মটৰচাইকেল বিক্ৰীৰ বাবে বিজ্ঞাপন দি পৰিল বিপদত। দৃষ্টিগোচৰ হ'ল হোজাই আৰক্ষীৰ। এইদৰে এতিয়া জালত পৰিল জাভেদ আহমেদ, দিলদা আৰু ৱাহিদ। হোজাই যোগীজনৰ জুবেৰ আহমেদ এলিয়াছ দিলদাৰ হুছেইন এলিয়াছ ৱাহিদুৰ ৰহমান নামৰ এজন যুৱকে OLXত এখন মটৰচাইকেল বিক্ৰী কৰে মোৰ আত্মীয়ৰ তাত। আৰু এই মটৰচাইকেলখন যেতিয়া আমি পৰীক্ষা কৰোঁ বা ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে যেতিয়া আমি যুঁজা চলাইছিলোঁ, তেতিয়া আমি এপত চেক কৰাৰ লগে লগে মটৰচাইকেলখন চুৰি হোৱা বুলি আমি গম পাওঁ। আৰু এই মটৰচাইকেলৰ এগেইনষ্টত কলিয়াবৰ থানাত, নগাঁও জিলাৰ কলিয়াবৰ থানাত FIR নম্বৰ 36/23 এখন ৰেজিষ্টাৰ্ড মানে হৈ আছে বুলি OLXৰ মানে এপত দেখা পাই আমি অলপ চিন্তিত হওঁ। লগে লগে আমি হোজাই থানাৰ বাৰ্তাপ্ৰাপ্ত বিষয়াক বস্তুটো অৱগত কৰোঁ। অৱগত কৰাৰ লগে লগে আমি এই বিক্ৰীৰ সময়ত অভিযুক্তই যিমানখিনি মানে নথি পত্ৰ দিছিল, নথি পত্ৰ পৰীক্ষা কৰি দেখিলোঁ যে নথি পত্ৰ মেক্সিমাম ফেক। ফেক থকাৰ লগে লগে আমি আৰক্ষীৰ লগত যোগাযোগ কৰোঁ। আৰু ভাগ্যক্ৰমে কি হ'ল, যোৱাকালি মানে পুনৰাই এই অভিযুক্তজনে আন এখন মটৰচাইকেল, গ্লমাৰ মটৰচাইকেল তেখেতে বিক্ৰীৰ কাৰণে OLXত এড দিলে। আৰু যেতিয়া আমি এই এডটো প্ৰত্যক্ষ কৰোঁ, প্ৰত্যক্ষ কৰাৰ লগে লগে হোজাই আৰক্ষীৰ লগত আমি যোগাযোগ কৰি আমি বেলেগ এটা নম্বৰৰ জৰিয়তে তেখেতৰ লগত যোগাযোগ কৰোঁ। যোগাযোগ কৰি তেখেতে যেতিয়া আজি ৰাতিপুৱা 10 বজাত হোজাই হস্পিটেলৰ সন্মুখত যেতিয়া মটৰচাইকেলখন বিক্ৰী কৰিব আহিছিল, তেতিয়া পূৰ্বৰে পৰা তাত উপস্থিত থকা হোজাই আৰক্ষীৰ লোকসকলে যুৱকজনক হাতেলুটে ধৰা পাইছে, মানে হাতেলুটে কৰায়ত্ত কৰিছে। দবকাৰ পৰা শ্বহীদুল আলমৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।